নমস্কাৰ বন্ধুসকল মই ৰাজীৱুল আৰু আপোনালোকে চাই আছে জ্ঞানটোল আপোনালোকেও যদি অসম চৰকাৰৰ আণ্ডাৰত যি ডাইৰেক্টৰেট অফ ফিল্মটেডিকেশ্যন ডি ডাব্লি আছামৰ অধীনত কৰ্মৰত হৈ আছে ৰেগুলাৰ শিক্ষক হওক বা কণ্ট্ৰেকচুৱেল পদবীতে থকা শিক্ষক হওক আৰু আপোনালোকৰ যদি প'ষ্ট গ্ৰেজুৱেশ্যন অৰ্থাৎ মাষ্টাৰ ডিগ্ৰী আছে এম এ এম এছ চি এম কম তেন্তে সেই ডাটাটো আপোনালোকৰ ৱেবছাইটত আপলোড কৰিবৰ বাবে তেইছ ছেপ্টেম্বৰ দুহেজাৰ একৈছত এক ন'টিছ প্ৰকাশ হৈছিলে ইয়াত দেখিব পাৰিছে যে ইনফৰ্মেশ্যন অফ টিচাৰ ছেভিং প'ষ্ট গ্ৰেজুৱেশ্যন পুনৰ এই ইনফৰ্মেশ্যনখিনি আপলোড কৰিবৰ কাৰণে প্ৰত্যেকটো স্কুল লেভেল ব্লক লেভেল বা ডিষ্ট্ৰিক্ট লেভেলত এটা আইডি আৰু পাছৱৰ্ড দিয়া হৈছে সেই আইডি আৰু পাছৱৰ্ডটো মই আপোনালোকৰ ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে তাৰপৰা চাই আপোনালোকৰ যি লগ ইন আছে তাত লগ ইন কৰি পেলাই আপোনালোকৰ ইনফৰমেশ্যনখিনি দিব পাৰিব প্ৰথমতে মই আপোনালোকক ৱেবছাইটটোৰ বিষয়ে কৈছোঁ আৰু এই ডাটাখিনি আপোনালোকে অহা আঠাইছ ছেপ্টেম্বৰ দুহেজাৰ একৈছৰ ভিতৰত দিব লাগিব আৰু সমগ্ৰ শিক্ষা অসমৰ এই যি ৱেবছাইট হৈছে এই ৱেবছাইটটো হৈছে ডাব্লিউ ডাব্লিউ ডট টিচাৰ পি জি ইনফ' ডট কম মই আকৌ এবাৰ কৈ দিছোঁ ডাব্লিউ ডাব্লিউ ডট টিচাৰ পি জি ইনফ' ডট কম এই ৱেবছাইটটোত গৈ পেলাই আপোনালোকে ইয়াত দেখিব পাৰিছে যে টিচাৰ প'ষ্ট গ্ৰেজুৱেশ্যন ইনফৰমেশ্যন পৰ্টেল ইয়াত আপোনাৰ যি মাষ্টাৰ ডিগ্ৰী আছিলে সেই মাষ্টাৰ ডিগ্ৰী ইনফৰ্মেশ্যনখিনি আপুনি ইয়াত ইমপোৰ্ট কৰিব লাগিব যদি আপুনি এটা ষ্টেট লেভেলৰ হয় অথৰিটি হয় তেন্তে ইয়াত দেখা পাইছে যে ইউজাৰ লেভেল তেন্তে ষ্টেট লেভেলত ক্লিক কৰিব আৰু যদি আপুনি ডিষ্ট্ৰিক লেভেলত আছে তেন্তে আপুনি ডিষ্ট্ৰিক্ট লেভেলৰ বাটনটো ক্লিক কৰিব অৰ্থাৎ যদি আপুনি ব্লক লেভেলৰ পৰা ইনফৰ্মেশ্যনখিনি আপলোড কৰিব বিচাৰে তেন্তে ব্লক লেভেলত আৰু যদি আপুনি আপোনাৰ ইনফৰমেশ্যনখিনি নিজে আপলোড কৰিব বিচাৰে তেন্তে স্কুল লেভেল লগ ইনত দেখা পাইছে ইয়াত ইয়াত গৈ পেলাই আপুনি ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰাৰ পিছত আপুনি ছাবমিট বটনত ক্লিক কৰিব যদি আপুনি স্কুল বাটনত ক্লিক কৰে তেন্তে ইয়াত দেখা পাইছে যে স্কুল ইউজাৰ লগ ইন স্ক্ৰীণ ইয়াত আপোনাৰ যোনটো স্কুলৰ ইউডাইজ ক'ড আছিলে সেই স্কুলৰ ইউডাইজ ক'ডটো মাৰিব লাগিব আৰু স্কুলৰ ক্ষেত্ৰত আপোনাৰ পাছৱৰ্ডটো কি হ'ব মই কৈ দিছোঁ স্কুলৰ ক্ষেত্ৰত আপোনাৰ পাছৱৰ্ডটো হ'ব এছ চি এইচ ডাবল অ' এল স্কুল এট দ্য ৰেট ওৱান টু থ্ৰী এই পাছৱৰ্ডটো মাৰি পেলাই আপোনালোকে ছাবমিট বটনত ক্লিক কৰিব আৰু ছাবমিট বটনত ক্লিক কৰাৰ লগে লগে আপোনাক কোৱা হ'ব যে চেঞ্জ দ্য ডিফল্ট পাছৱৰ্ড আপোনাৰ যোনটো স্কুল এট দ্য ৰেট ওৱান টু থ্ৰী পাছৱৰ্ড আছে এই পাছৱৰ্ডটো চেঞ্জ কৰি পেলাই আপুনি আপোনাৰ পচন্দমতে এটা পাছৱৰ্ড ৰাখিব আৰু তাত যি টিচাৰৰ নামটো থাকিব সেই ডাইচক'ৰ্ডত থকা আপুনি তাত আপোনাৰ ইনফৰ্মেশ্যনখিনি আপলোড কৰিব পাৰিব আৰু যদি আপুনি ব্লক লেভেল বা ডিষ্ট্ৰিক্ট লেভেল ষ্টেট লেভেল ইউজাৰ হয় তেন্তে আপুনি ধৰক ব্লক লেভেলৰ হয় তেন্তে আপুনি ব্লক লেভেলত ক্লিক কৰিব আৰু ইয়াত ছাবমিট কৰিব তেন্তে ইয়াত চাইছে আপোনাৰ ডিষ্ট্ৰিক্টৰ নামটো উল্লেখ কৰিব আপুনি কোনটো ডিষ্ট্ৰিক্টৰ ব্লকৰ বাবে কাম কৰিব বিচাৰিছে ধৰি লওক আপুনি নগাঁও ডিষ্ট্ৰিকৰ বাবে কাম কৰিব বিচাৰিছে আৰু আপোনাৰ ব্লকৰ নাম ইয়াত ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব আৰু আপোনাৰ ব্লকটো চিলেক্ট কৰিব ধৰক মই নগাঁও ডিষ্ট্ৰিক্টৰ জুৰিয়া ব্লকৰ হৈ লগ ইন কৰিব বিচাৰিছোঁ তেন্তে ইয়াত আপোনাৰ নগাঁও ডিষ্ট্ৰিক্ট আৰু ব্লকটোৰ নাম জুৰিয়া আৰু আপোনাৰ পচন্দৰ ব্লকটো বা আপোনাৰ কৰ্মৰত ব্লকটো ইয়াত চিলেক্ট কৰিব কৰি পেলাই ইয়াত যোনটো পাছৱৰ্ড হ'ব ব্লকৰ ক্ষেত্ৰত পাছৱৰ্ডটো মই কৈ দিছোঁ বি এল অ' চি কে ব্লক এট দ্য ৰেট ওৱান টু থ্ৰী গতিকে যদি আপুনি ব্লক লেভেলৰ পৰা লগ ইন কৰে তেন্তে ব্লক এট দ্য ৰেট ওৱান টু থ্ৰীত লগ ইন কৰি আপোনাৰ ইনফৰমেচনখিনি ইয়াত আপলোড কৰিব পাৰিব অথবা আৰু বাকী যি দুটা অপশ্যন আছে ডিষ্ট্ৰিক্ট লেভেল আৰু ষ্টেট লেভেল ডিষ্ট্ৰিক্ট লেভেলৰ পাছৱৰ্ডটো মই কৈ দিছোঁ এইটো হৈছে ডিষ্ট্ৰিক্ট এট দ্য ৰেট ওৱান টু থ্ৰী আৰু ষ্টেট লেভেলৰ পাছৱৰ্ডটো হৈছে ষ্টেট এট দ্য ৰেট ওৱান টু থ্ৰী এইকেইটা পাছৱৰ্ড মাৰি আপোনাৰ যি পি জি ইনফৰ্মেশ্যন আছে এই পি জি ইনফৰ্মেশ্যনখিনি আপুনি ইয়াত আপলোড কৰিব পাৰিব গতিকে ধন্যবাদ বন্ধুসকল আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে আশা কৰিছোঁ এই ভিডিঅ'টো আপোনালোকৰ অলপ হ'লেও উপকৃত হৈছে আজিলৈ ইমানে পুনৰ লগ পাম পৰৱৰ্তী ভিডিঅ'তে এক নতুন টপিকৰ সৈতে